নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইচিছ 25 জুনৰ এডিটৰিয়েল এনালাইচিছবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছ লৈ আহোঁ আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেশ্যন এক্সপাৰ্ট ফেকাল্টিৰ গাইডেন্স সম্পূৰ্ণ সিলেবাছ কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিসপ্লে কৰা ফোন নাম্বাৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ইণ্ডিয়া হোল্ডছ ইটছ গ্ৰাউণ্ড অন ব্ৰিক্স টাৰ্ফ আৰ্টিকেলটোত অথৰগৰাকী এক্সপ্লেইন কৰিছে কি ধৰণে ইণ্ডিয়া ষ্ট্ৰেংথেন কৰিছে আৰু লগতে নিজৰ ইণ্ডিপেণ্ডেণ্ট ফৰেন পলিচি এটা মেইনটেইন কৰি ৰাখিছে ব্ৰিক্সত ৰিফিউজ কৰিছে চুজ কৰিবৰ কাৰণে এটা সাইট কাৰ মাজত ইউনাইটেড ষ্টেট আৰু চাইনাৰ মাজত কাৰো এটা সাইটত ইণ্ডিয়া এতিয়া লগ হোৱা নাই কিয়নো ইণ্ডিয়াই হোষ্ট কৰিলে 16 নম্বৰ ব্ৰিক্স নেশ্যনেল চিকিউৰিটি এডভাইজাৰ্ছ মিটিং নিউ দিল্লীত ইণ্ডিয়া ডেমনষ্ট্ৰেট কৰিছে কি ধৰণে কাম কৰিব পাৰে কান্ট্ৰিজ বিলাকৰ লগত বেলেগ বেলেগ ইন্টাৰেষ্ট থকা কান্ট্ৰিৰ লগত বেলেগ বেলেগ ইন্টাৰেষ্টক লৈ কি ধৰণে একেলগে কাম কৰিব পাৰে আৰু নিজৰ নেশ্যনেল আমাৰ যি প্ৰায়ৰিটি আছে সেই প্ৰায়ৰিটিজটোক প্ৰটেক্ট কৰিব পাৰে সেয়াই আমি দেখিলো এতিয়া ব্ৰিক্সৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ বা চাওঁ তেন্তে আমি জানো যে ষ্টাৰ্ট হৈছিল 2009 চনত ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া আৰু চাইনাৰ চাৰিখন কান্ট্ৰি লগ লাগি আৰু লেটাৰ 2011 চনত কোনে সাউথ আফ্ৰিকা ইয়াক জইন কৰিলে এতিয়া এক্সপান্ড হ'ল 11খন মেম্বাৰ কান্ট্ৰিলৈ ইনক্লুড কৰিলে আমি লেটেষ্ট দেখিছো লাষ্ট 1 and 2 ইয়াৰ্ছত যে ইজিপ্ত ইথিওপিয়া ইৰাণ ইণ্ডোনেছিয়া সাউদি আৰবিয়া আৰু UAE এতিয়া ব্ৰিক্সৰ লগত যোগ দিলে ইণ্ডিয়া হোষ্ট কৰিলে ব্ৰিক্স NSA মিটিং ইমান গ্লোবেল কনফ্লিক্টছ যদিও হৈ আছে তাৰ মাজতো আৰু এনেকুৱা ইউক্ৰেইন আৰু ৰাছিয়া ৱাৰ হৈ আছে তাৰ মাজতো ইণ্ডিয়াই কিন্তু এই ব্ৰিক্সৰ যি নেশ্যনেল চিকিউৰিটি এডভাইজৰ মিটিং হয় সেই মিটিংখন হোষ্ট কৰিবৰ কাৰণে সক্ষম হ'ল আৰু লগতে যদিও মিটিংখনত একো জইণ্ট ষ্টেটমেণ্ট নাহিলে কিন্তু কান্ট্ৰিবিলাকৰ মাজত কিয়নো চবৰে ডিফাৰেণ্ট ইণ্টাৰেষ্ট আছিলে তথাপিও নাহিলে যদিও ডিফাৰেন্স আছিলে যদিও ষ্টিল হাইলাইট কৰে যে ব্ৰিক্সৰ ইম্পৰ্টেঞ্চ এটা আছে অথৰগৰাকীয়ে ইয়াতে কৈছে যে ইণ্ডিয়াই ফলো কৰি আছে পলিচি অফ ষ্ট্ৰেটেজিক অটনমি ষ্ট্ৰেটেজিক অটনমি মানে কি এতিয়া এবিলিটি অফ এ নেশ্যন ষ্টেট যিকোনো এখন নেশ্যন ষ্টেটে যেতিয়া নিজৰ ওন নেশ্যনেল ইণ্টাৰেষ্টক ওপৰত বেছ কৰি কোনো ফৰেন কাণ্ট্ৰি ইনফ্লুৱেঞ্চ নোহোৱাকৈ নিজৰ পলিচি চুজ কৰে তাৰ মানে হৈছে ষ্ট্ৰেটেজিক অটনমি এতিয়া ইণ্ডিয়াই ফলো কৰি আছে ষ্ট্ৰেটেজিক অটনমি পলিচিটো ইনষ্টিড অফ এলাইনিং কমপ্লিটলি US বা চাইনাৰ লগত কিয়নো আমি এতিয়া কি বিচাৰো দুইখন কান্ট্ৰিৰ লগতে ভাল এটা ৰিলেশ্যন মেইনটেইন কৰিব বিচাৰো নিজৰ নেশ্যনেল ইণ্টাৰেষ্ট প্ৰটেক্ট কৰিব বিচাৰো ইনফ্লুৱেঞ্চ আমি ইনক্ৰিজ কৰিব বিচাৰো গ্লোবেল এফেয়াৰ্ছত মাল্টিলেটাৰেল প্লেটফৰ্মছ লাইক ব্ৰিক্সত এইটো ৰিফ্লেক্ট কৰে ইণ্ডিয়াৰ শিফ্ট যি আগৰ আমাৰ পুৰণা পলিচি আছিল নন এলাইনমেণ্টৰ পৰা আমি এতিয়া কিহলৈ যাওঁ আমি মাল্টি এলাইনমেণ্টলৈ আমি শিফ্ট হৈছো য'ত নেকি কোঅপাৰেটছ কৰে ডিফাৰেণ্ট কান্ট্ৰিৰ লগত ডিফাৰেণ্ট ইছ্যুৰ ওপৰত বেছ কৰি এতিয়া মিটিং কেইখনৰ যি ব্ৰিক্সৰ মিটিংখন হ'ল নেশ্যনেল চিকিউৰিটি এডভাইজাৰৰ তাৰ পৰা কি আউটকাম আহিলে অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে ডিছকাছ কৰিলে ফ'কাছ মডাৰ্ণ চিকিউৰিটি চেলেঞ্জেছৰ ওপৰত বেছ কৰি ইনক্লুডিং যিহেতু নেশ্যনেল চিকিউৰিটি এডভাইজাৰৰ মেইন মিটিংখন আছিল including terrorism, terror financing, cyber security, cyber attacks, artificial intelligence and emerging technologies, protection of critical infrastructure, supply chain resilience, food fertilizer, energy security, ইয়াৰ ওপৰতে ইয়াতে বেছিকৈ ডিছকাশ্যন হোৱা দেখা গ'ল আৰু লগতে নন ট্ৰেডিশ্যনেল যি চিকিউৰিটি ইছ্যুজ এইবিলাক যিহেতু নন ট্ৰেডিশ্যনেল চিকিউৰিটি ইছ্যুজ হয় যেনেকৈ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ চাইবাৰ টেক্স ইণ্ডিয়া আৰু চাইনাৰ ডাইমেনশ্যনটো ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে মেজৰ ফ'কাছ মিটিংখনত ইণ্ডিয়া আৰু চাইনাৰ মাজত আছিলে একচুৱেলি NSAত অজিত ডোভাল আমাৰ ইণ্ডিয়াৰ আৰু চাইনাৰ ফৰেন মিনিষ্টাৰ ৱাং ইৰ মাজত দুইটা চাইডে এগ্ৰী কৰিছে কণ্টিনিউ কৰিবৰ কাৰণে ডাইলগ আৰু যাতে ৰিলেশ্যনশ্বিপটো ইম্প্ৰুভ হয় তাৰ কাৰণে তথাপিও ইণ্ডিয়াই কিন্তু এইটো ক্লিয়াৰ কৰি দিলে যে ট্ৰাষ্ট কেতিয়াও সম্পূৰ্ণ ঘূৰি আহিব নোৱাৰে যেতিয়ালৈকে পিচ আৰু ষ্টেবিলিটি নাহে লাইন অফ একচুৱেল কণ্ট্ৰলত আৰু ইণ্ডিয়াই অপ'জ কৰিছে চাইনাৰ যে এটেম্প ছেপাৰেট কৰিবৰ কাৰণে বৰ্ডাৰ ডিছপিউটটো বৰ্ডাৰ বাইলেটাৰেল ৰিলেশ্যনৰ পৰা সেই কথাষাৰ ইণ্ডিয়াই মানি নল'লে এতিয়া ইম্পৰ্টেঞ্চ কিয় হয় ব্ৰিক্স ইণ্ডিয়াৰ কাৰণে
আৰ্গিউ কৰিছে আৰ্টিকলটোত যে ব্ৰিক্স ইম্পৰ্টেণ্ট হয় কাৰণ প্লেটফৰ্ম ইণ্ডিয়াই পাইছে ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে গ্ল'বেল চাউথক এটা ফৰাম হয় য'ত নেকি ইণ্ডিয়াই প্ৰমোট কৰিব পাৰে ডেভেলপমেণ্ট টেকনলজি কোঅপাৰেশ্যন চিকিউৰিটি ইছ্যুজ এটা ৱে হয় এংগেজ হ'বৰ কাৰণে চাইনাৰ লগত আৰু ৰাইভেলছ বা আদাৰ যিকোনো ৰাইভেলছৰ লগত ডিফাৰেণ্ট ডাইলগ কৰিবৰ কাৰণে যদি কেতিয়াবা কনফ্ৰণ্টেশ্যন হয় তেতিয়া এটা সুবিধা থাকে means to strengthen ties with Africa, West Asia, আৰু other developing nationৰ লগত বা ৰিজনৰ লগত ইম্পৰ্টেণ্টলি ইণ্ডিয়াই কি বিচাৰে এতিয়া ব্ৰিক্সক এনেকুৱা ধৰণে চাব বিচাৰে এণ্টি ৱেষ্ট এলায়েন্স হিচাপে ইণ্ডিয়াই প্ৰেজেণ্ট কৰিব নিবিচাৰে বাট এজ এ ইণ্ডিপেণ্ডেণ্ট প্লেটফৰ্ম যিয়ে নেকি কমপ্লিমেণ্ট কৰে ৰিলেশ্যনটো US আৰু ইউৰোপৰ এতিয়া এটা চেলেঞ্জেছ কিছুমান উল্লেখ কৰিছে অথৰগৰাকীয়ে প্ৰগ্ৰেছ আছে তথাপিও ইণ্ডিয়া চাইনাৰ বৰ্ডাৰ ডিছপিউটটো যিহেতু আনৰিজল্ভ হৈ আছে চাইনাই কণ্টিনিউৱাছলি এতিয়াও ক্লেইম কৰি থাকে অৰুণাচল প্ৰদেশ আৰু পাকিস্তানৰ লগত এটা ক্ল'জ ৰিলেশ্যন মেইনটেইন কৰি থাকে এইবিলাক চেলেঞ্জেছ হয় ডিফাৰেঞ্চেছ আছে ব্ৰিক্সৰ মেম্বাৰ্ছবিলাকৰ মাজত সেইকাৰণে কনচেনচাছ বনাবৰ কাৰণে ডিফিকাল্ট হয় ৰিফ্লেক্ট যিহেতু আমাৰ জইণ্ট ষ্টেটমেণ্টৰ এবচেঞ্চ আছিল সেইটোতে আমি দেখা গ'ল কনক্লুজনটোত আৰ্টিকলটোত কনক্লুড কৰিছে তেওঁ লিখিছে যে ইণ্ডিয়াই ছাকচেছফুলি বেলেঞ্চ কৰিছে ৰিলেশ্যনশ্বিপটো বথ ৱেষ্ট আৰু চাইনাৰ লগত উইদাউট কম্প্ৰমাইজিং ইটছ ইণ্ডিপেণ্ডেঞ্চ বুলি তেওঁ কৈছে এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমি কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখোঁ কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুব ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ যেনেকৈ মাল্টি এংগেজমেণ্ট বুলি ক'লে কেনেকুৱা হয় প্ৰ'এক্টিভ ডিপ্ল'মেটিক ষ্ট্ৰেটেজি যেতিয়া এখন কাণ্ট্ৰিয়ে বিভিন্ন কাণ্ট্ৰিৰ লগত বা বিভিন্ন ফৰামৰ লগত ৰিলেশ্যন এটা ইকুৱেলি মেইনটেইন কৰিবলৈ সক্ষম হয় লাইন অফ এক্সুৱেল কণ্ট্ৰলটো হৈছে আনডিমাৰ্কেটেড লুজ বাউণ্ডেৰী ইণ্ডিয়া আৰু চাইনাৰ মাজত এতিয়া কোৰ থেচিছটো মই যিহেতু কৈছোঁ ষ্ট্ৰাকচাৰেল পিলাৰ্ছৰ মেনেজমেণ্ট অফ ইণ্ডিয়া ব্লক ৰাইভেলছ মেজৰ হলমাৰ্ক হয় কণ্টেম্পৰেৰী ডিপ্ল'মেচি এবিলিটি টু ছাষ্টেইন ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক ডেছপাইট ডিপ বাইলেটাৰেল ফ্ৰেকচাৰ ৰিজনেল এডভাৰ্চাৰিজ আৰু মেজৰ এছিয়ান কম্পিটিটৰ্ছবিলাকক একেলগে ডিছকাছ কৰিবলৈ এটা সুবিধা প্ৰদান কৰে অনগয়িং গ্ল'বেল ক্ৰাইচিছত আমি এইটোও দেখিলোঁ যে এনেকুৱা ধৰণৰ ক্ৰাইচিছ হোৱাৰ পাছতো মিটিং এখন কৰিব পাৰিছে ষ্ট্ৰেটেজিক ডিকাপলিং অফ এংগেজমেণ্ট ক্লিয়াৰ অপাৰেশ্যনেল ডিভাইড যেতিয়া ইমাৰ্জ হয় মাল্টিলেটাৰেল কোঅপাৰেশ্যনৰ মাজত বাইলেটাৰেল নেগচিয়েশ্যনৰ মাজত ইণ্ডিয়াৰ বৰ্তমান কাৰেণ্ট ডিপ্ল'মেটিক পষ্টাৰতে ৰিফ্লেক্ট কৰে ফাৰ্ম ডিছপ্লে এটা এংগেজ হৈছে ইণ্টাৰনেশ্যনেল ফৰামছ আমাৰ কণ্টিনিউ হৈ থাকিব কিন্তু বাইলেটাৰেল নৰ্মেলাইজেশ্যন ষ্ট্ৰিক্টলি কণ্টিনজেণ্ট আপন কিহৰ ওপৰত পিছৰ ওপৰত ষ্টেবিলিটিৰ ওপৰত চাইনাকো সেইষাৰ কথা কৈছে যে যদি পিচ আৰু ষ্টেবিলিটি নাথাকে তেতিয়া ট্ৰাষ্টটো ঘূৰাই আনিব নোৱাৰি ঠিক তেনেদৰে পাইভটটো নন ট্ৰেডিশ্যনেল চিকিউৰিটি গ্ল'বেল চিকিউৰিটি পেৰাডাইম যিহেতু ফাণ্ডামেণ্টেল ৰিঅৰিয়েণ্টেশ্যন হৈছে গতিকে ফ'কাছটো কি হয় এক্সপাণ্ড কৰা বেয়ন কনভেনশ্যনেল মিলিটাৰী হাৰ্ডৱেৰৰ পৰা বিভিন্ন ধৰণৰ ছিষ্টেমেটিক ভালনাৰেবিলিটি কাউণ্টাৰ টেৰৰিজম এতিয়া ইয়াৰ আমি হিষ্টৰিকেল ইছ্যুটো বা ইভলিউশ্যনটো যদি দেখোঁ তেন্তে হ'লে ইণ্ডিয়াৰ পজিশ্যন উইদিন গ্ল'বেল গ্ৰুপিং আৰু এই ৰিলেশ্যনশ্বিপটো উইথ মেজৰ পাৱাৰ ষ্ট্ৰেছ কেতিয়াবা কৰিব পাৰি ডিফাৰেণ্ট হিষ্টৰিকেল মাইলষ্টোনৰ পৰা কৰিব পাৰি এৰা অফ ক্লাছিকেল নন এলাইনমেণ্ট আমি কাৰো লগত এলাইন হোৱা নাছিলোঁ ৰাছিয়াৰ লগত হোৱা USSR লগত হোৱা নাছিলোঁ US লগত হোৱা নাছিলোঁ 1947 পৰা 1991লৈকে তথাপিতো আমি কিন্তু 1971 লগত ছ'ভিয়েটৰ লগত এখন ট্ৰিটি চাইন কৰিছিলোঁ ইকনমিক লিবাৰেলাইজেশ্যন হ'ল আফটাৰ 1991 ষ্ট্ৰেটেজিক ৰিঅৰিয়েণ্টেশ্যন হ'ব ধৰিলে কলাপছ হ'ল USSR লাহেকে আমি কি কৰিলোঁ লুক টিছ পলিচি আমি ইণ্ডিয়াই ইনিচিয়েট কৰিলোঁ জেনেচিছ অফ ব্ৰিক্স গ্ৰুপিং 2001 পৰা 9লৈকে 2001 চনত গল্ডমেন ছাটছে কইন কৰিলে এক্ৰনিম ব্ৰিক্স আইডেণ্টিফাই কৰিলে যে এই ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া চাইনা ফিউচাৰ গ্ল'বেল ইকনমিক গ্ৰ'থ হ'ব 2006 চনত ফৰ্মেল ডিপ্ল'মেটিক ডাইলগ হ'ল ইণ্টিগ্ৰেশ্যন ইনটু গ্ল'বেল নিউক্লিয়াৰ অৰ্ডাৰ ইণ্ডিয়া 2008 চনত কি কৰিলে চাইন কৰিলে ইণ্ডিয়া US নিউক্লিয়াৰ চিভিল নিউক্লিয়াৰ এগ্ৰিমেণ্ট এটা এক্সপানশ্যন হ'ল 2011 পৰা 23ৰ ভিতৰত চাউথ আফ্ৰিকাই জইন কৰিলে বিভিন্ন ধৰণৰ কাণ্ট্ৰিয়ে জইন কৰিব ধৰিলে 2020 চনৰ পৰা যদি আমি চাওঁ গলৱান ক্ৰাইচিছ এটা দেখিলোঁ আমি ইণ্ডিয়া আৰু চাইনাৰ মাজত বাইলেটাৰেল ৰিলেশ্যনশ্বিপটো বেয়া হ'ল 2024 পৰা 26লৈ আমি ব্লক এক্সপানশ্যন হ'ল 11খন কাণ্ট্ৰিলৈ এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ৰিয়েলিজম ভাৰ্চেছ লিবাৰেল ইনষ্টিটিউচনেলিজম ইণ্ডিয়াৰ ডুৱেল এপ্ৰ'চ পাৰফেক্টলি কিহৰ লগত মেটচ হৈ আছে ক্লাছিক টেনশ্যনৰ মাজত বাইলেটাৰেল যিটো টাৰ্মছ হয় চাইনাৰ লগত ইণ্ডিয়া এডপ্ট কৰিছে এটা ৰিয়েলিষ্টিক ষ্টেন্স কিয়নো ইণ্ডিয়াই কি কৰিব বিচাৰে ৰিয়েলিটিৰ ওপৰত প্ৰেক্টিকেলিটিৰ ওপৰত ৰিলেশ্যনশ্বিপটো বনাব বিচাৰে ইনচিষ্টিং অন হাৰ্ড পাৱাৰ ষ্টেবিলাইজেশ্যন বৰ্ডাৰ ডিটাৰেঞ্চ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি বিফৰ ট্ৰেড আৰু টেকনলজি ট্ৰান্সফাৰ কেন ৰিজিউম এতিয়া
Concurrently within the forum India আকৌ এপ্লাই কৰিছে লিবাৰেল ইনষ্টিটিউচনেলিজম এতিয়া ইয়াতে কি ৰিকগনাইজ কৰে যে ইণ্টাৰনেশ্যনেল যিবোৰ প্লেটফৰ্ম হয় প্ৰভাইড কৰে এচেঞ্চিয়েল স্পেচ এটা য'ত নেকি শ্বেপ কৰিব পাৰে গ্ল'বেল নৰ্মছ ৰিজল্ভ কৰিব পাৰে নন ট্ৰেডিশ্যনেল থ্ৰেটছ এণ্ড এংগেজ কৰিব পাৰে উইথ এডভাৰ্চাৰিজ উইদাউট এক্টিভ কনফ্লিক্ট ঠিক তেনেদৰে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে ছ'চিয়েল ডাইমেনশ্যনত হিউমেন ছিকিউৰিটি ট্ৰান্সফৰ্মেশ্যনৰ কথা আছে ফ'কাছটো কিহত কৰিছে নন ট্ৰেডিশ্যনেল থ্ৰেটছ ডাইৰেক্টলি ইম্পেক্ট কিহত কৰিব গ্ৰাছৰুট লেভেলত কৰিব ক্লাইমেট ইনডিউচ ইনষ্টেবিলিটি ছাপ্লাই চেইন ব্লকেজ ফুড ইনচিকিউৰিটি হিট ভালনাৰেবল পপুলেশ্যন যিহেতু টেক এনাবল ৰেডিকেলাইজেশ্যন ঠিক তেনেকুৱা ধৰণে পলিটিকেল ডাইমেনশ্যন ডমেষ্টিক ফৰেইন পলিচি কনচেনচাছ মেইনটেইন কৰিব লাগে ফাৰ্ম আণ্ডাৰলাইং ষ্টেণ্ড টেৰিটৰিয়েল ইণ্টিগ্ৰিটি কথাষাৰ যেতিয়া গ্ল'বেল প্লেটফৰ্মত গ্ল'বেল ফৰামে এনজয় কৰে ষ্ট্ৰং ডমেষ্টিক পলিটিকেল কনচেনচাছ এটা ঠিক তেনেকুৱা ধৰণে লিগেল ডাইমেনশ্যনত ইণ্টাৰনেশ্যনেল চাইবাৰ নৰ্মছ ফ'কাছ কিহত কৰিব লাগে ICT চিকিউৰিটি হেল্থ স্পীড ইউনিফাইড লিগেল ফ্ৰেমৱৰ্কছ এগেইনষ্ট চাইবাৰ ক্ৰাইম ঠিক তেনেকুৱা ধৰণে ইকনমিক ইণ্টাৰনেশ্যনেল আৰু এথিকেল ডাইমেনশ্যন দি থোৱা আছে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত যদি আমি চাওঁ তেন্তে ষ্ট্ৰেটেজিক প্ৰায়ৰিটিজ থাকিব লাগিব গ্ল'বেল এংগেজমেণ্টৰ কাৰণে মেইনটেইন কৰিব লাগিব ব্ৰডাৰ ফাৰ্মনেছ মাল্টিলেটাৰেল ফ্লেক্সিবিলিটি থাকিব লাগিব ডুৱেল ট্ৰেক এপ্ৰ'চটো এপ্লাই কৰিব লাগিব লিড অন নন ট্ৰেডিশ্যনেল চিকিউৰিটি ফ্ৰেমৱৰ্ক ইউজ কৰিব লাগিব ৰিজনেল প্ৰেচিডেঞ্চিজ টু বিল্ড কনক্ৰিট ৰেগুলেটৰী ফ্ৰেমৱৰ্ক এটা চাইবাৰ চিকিউৰিটি ডাটা লোকেলাইজেশ্যনৰ কাৰণে চেম্পিয়ন ডি ৰিস্কিং অভাৰ ডি কাপলিং ফ'কাছ কৰিব লাগিব চিকিউৰিং ৰেজিলিয়েন্ট ছাপ্লাই চেইন ফৰ ক্ৰিটিকেল ৰিচোৰ্চেছ লাইক এক্টিভ ফাৰ্মাচিউটিকেল ইনগ্ৰিডিয়েণ্টছ যিহেতু আমি চাইনাৰ পৰা এইটো ইম্পৰ্ট কৰোঁ ফাৰ্টিলাইজাৰ ছেমি কণ্ডাক্টৰ এক্ট এজ এন ইনষ্টিটিউচনেল ব্ৰিজ ফৰ গ্ল'বেল চাউথৰ কাৰণে ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ আমাৰ নেক্সট আৰ্টিকলটো হৈছে Upward mobility among India's worst of may be a turning point. এই আৰ্টিকলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়াই উইটনেছ কৰিছে মেজৰ ইম্প্ৰুভমেণ্ট লিভিং ষ্টেণ্ডাৰ্ডছত এমং ইটছ প'ৰেষ্ট হাউচ হোল্ড অভাৰ লাষ্ট ডিকেডছ এতিয়া নিউ ডাটা কিহৰ পৰা ইয়াত লোৱা গৈছে হাউচ হোল্ড কনজামশ্যন এক্সপেণ্ডিচাৰ ছাৰ্ভে 2023-24ত শ্ব' কৰিছে যে বহুতো ফেমিলিয়ে যি নেকি আগতে বটম টু 10% পপুলেশ্যনত আছিল 11-12 চনত এতিয়া মুভ আপ হৈছে ইকনমিকেলি এতিয়া ওপৰলৈ উঠি আহিছে তেওঁলোক আৰু এতিয়া প'ৰেষ্ট নহয় ইণ্ডিকেট কৰিছে গতিকে চিগনিফিকেণ্ট আপৱাৰ্ড মোবিলিটি এটা এতিয়া আগতে প'ৰেষ্ট যি 10% আছিলে ইণ্ডিয়াৰ তেওঁলোকৰ কনজামশ্যন লেভেলটো বহুত কম আছিল এতিয়া ইনফ্লেশ্যনটো এডজাষ্ট কৰাৰ পিছত কনজামশ্যন লেভেল যিটো ডিফাইন কৰে বটম 10% 2011-12 চনত এতিয়া লেছ দেন 0.5% অফ দ্য পপুলেশ্যন আছে বুলি কৈছে ইয়াতে এই কিহত হাউচ হোল্ড কনজামশ্যন এক্সপেণ্ডিচাৰ ছাৰ্ভে ইয়াত প্ৰকাশ পাইছে এই তাৰ মানে কি হয় লিভিং ষ্টেণ্ডাৰ্ড অফ মষ্ট প'ৰ হাউচ হোল্ড লাহে লাহে কি হৈছে ইম্প্ৰুভ হৈছে মিলিয়নছ মুভ আউট হৈছে এক্সট্ৰিম প্ৰভাৰ্টিৰ পৰা 2011-12 চনত এবাউট 121 মিলিয়ন ইণ্ডিয়ানছ কিহত আছিল 10% যি বটম কনজামশ্যন গ্ৰুপত আছিল তাত বিলং কৰিছিল আৰু বাই 2023-24 চনত অনলি 6.5 মিলিয়ন পিপল এতিয়াও কিহত আছে 6.5 মিলিয়ন আগতে 121 মিলিয়ন আছিল 6.5 মিলিয়ন পিপলহে এতিয়া আৰু চেম ইনফ্লেশ্যন এডজাষ্টেড কনজামশ্যন লেভেলত আছে এইটোৱে ছাজেষ্ট কৰে যে মোৰ দেন 110 মিলিয়ন মানুহ এতিয়া মুভ হৈছে কিহৰ পৰা একদম অল্ড পভাৰ্টি যিটো থ্ৰেছ হৈ আছিল তাৰ পৰা অকণমান উন্নত হৈছে বুলি এতিয়া বটম টু মিডললৈ যদি আমি চাওঁ তাতে অথৰ কেইগৰাকীয়ে মেনশ্যন কৰিছে প'ৰেষ্ট হাউচ হোল্ড স্লাইটলি বেটাৰ অফ নহয় তেওঁলোকে হয়তো মুভ কৰিছে হায়াৰ ইনকাম আৰু কনজামশ্যন গ্ৰুপলৈ ছাৰ্ভে ডাটাটোৱে কি শ্ব' কৰিছে যে হাউচ হোল্ড যি বটম ডিচাইলত আছিল 11-12 চনত তেওঁলোকে লাৰ্জলি এতিয়া ছেকেণ্ড থাৰ্ড আৰু ফ'ৰ্থ ডিচাইলছ অফ দ্য কনজামশ্যন ডিষ্ট্ৰিবিউশ্যনক তেওঁলোকক দেখা গৈছে এইটো ইণ্ডিকেট কৰে ছাবষ্টেঞ্চিয়েল আপৱাৰ্ড ইকনমিক মোবিলিটি এটা স্পেচিয়েলি ৰুৰেল এৰিয়াত এতিয়া কনজামশ্যন গ্ৰ'থ ষ্ট্ৰংগেষ্ট এমং দ্য প'ৰ বুলি কৈছে এই কি ছাৰ্ভেটো মতে ৰিয়েল কনজামশ্যন এডজাষ্টেড ইয়াক ইনফ্লেশ্যনৰ পৰা এডজাষ্টেড কৰা হৈছে এমং দ্য বটম 10% গ্ৰিউ বাই এৰাউণ্ড 70% বিটুইন 11-12 পৰা 23-24লৈ অভাৰঅল ইনক্ৰিজ হৈছে আৰ্বান ইণ্ডিয়াত এৰাউণ্ড 85% গ্ৰ'থ অকাৰ
most income গ্ৰুপৰ মাজতে গ্ৰোথটো দেখা গৈছে কিন্তু পাৰ্টিকুলাৰলি আটাইতকৈ বেছি আমি কাউট দেখিছো পৰেষ্ট যি হাউচহোল্ড আগতে যি পৰেষ্ট আছিল তেওঁলোকৰ মাজত এই ইমপ্ৰুভমেন্টৰ ৰিজনটো কি আৰ্টিকলটোত এট্ৰিবিউটছ কৰিছে যে এই প্ৰগ্ৰেছটো যে হৈছে ইয়াত কম্বিনেশ্যন আছে গভৰ্ণমেণ্ট পলিচিছ আৰু ইকনমিক গ্ৰোথৰ যেনেকৈ ৱেলফেয়াৰ প্ৰগ্ৰেম আহিছে ৰুৰেল এমপ্লয়মেণ্ট গ্যাৰাণ্টি স্কিম আছিলে মনৰেগা যেনেকৈ পাব্লিক ডিষ্ট্ৰিবিউচন চিষ্টেম ফুড ছিকিউৰিটিৰ কাৰণে ইয়াক আমি দেখিছো দিয়া গৈছে যেনেকৈ অন্ত্যোদয় অন্ন যোজনা ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ দিছে ডিবিটি আমি অসমত যদি চাওঁ অৰুণোদয় ৱেলফেয়াৰ মেজাৰ্ছ যেনেকৈ PM গৰীব কল্যাণ যোজনা এতিয়া ইকনমিক ডেভেলপমেণ্টত ৰেজ হৈছে আমাৰ বাঢ়ি গৈছে ৱেজেছ আৰু এমপ্লয়মেণ্ট অপৰচুনিটি ৰোডছ ভাল হৈছে ইলেক্ট্ৰিচিটি কানেকশ্যন বেছি হৈছে এক্সপানশ্যন হৈছে ডিজিটেল ছাৰ্ভিচ ফাইনেন্সিয়েল ইনক্লুজন গ্ৰেটাৰ ইকনমিক ছিকিউৰিটি দেখিছোঁ হাউচ হোল্ডছবিলাক বিকেম লেছ ভালনাৰেবল কিয়নো যাতে এক্সট্ৰিম পভাৰ্টিৰে আকৌ ঘূৰি তেওঁলোক যে নাযায় সেইটো কথা গম পোৱা গৈছে কাৰণ ইকনমিক ছিকিউৰিটি আছে ইনক্ৰিজ হৈছে তেওঁলোকৰ পাৰ্চেচিং পাৱাৰ এইটো এনকাৰেজ কৰে হায়াৰ কনজাম্পশ্যনটো এতিয়া ইমাৰ্জ হৈছে এটা নতুন কনজাম্পশ্যন ক্লাছ বুলি তেওঁ ইয়াতে মেনশ্যন কৰিছে ছাৰ্ভে দ্বাৰা ইণ্ডিয়া এতিয়া ক্ৰিয়েট কৰিছে ৱেলডি আৰ্বান মিডল ক্লাছ এটা ব্ৰডাৰ এণ্ড মোৰ ষ্টেবল গ্ৰুপ হয় কনজিউমাৰ্ছৰ ইমাৰ্জ হৈছে ফ্ৰম লোৱাৰ ইনকাম হাউচ হোল্ডৰ পৰা এই ফেমিলিজ বোলে স্পেণ্ড কৰে বহুত বেছি কিহত বেটাৰ ফুড এণ্ড নিউট্ৰিশ্যনত এডুকেশ্যন হেল্থ কেয়াৰ যিটো নতুন ক্লাছ তেওঁলোকে বেছিকৈ ইয়াত পইচা খৰচ কৰি আছে কনজিউমাৰ গুড ছাৰ্ভিচেছ ডিজিটেল টেকনলজি মোবাইল কানেক্টিভিটি এতিয়া এইটোৱে এক্সপাণ্ড কৰিছে কনজিউমাৰ বেছটো হেল্প কৰিছে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে ডমেষ্টিক ডিমাণ্ড আৰু ইকনমিক গ্ৰোথ কিন্তু নতুন ডেভেলপমেণ্ট চেলেঞ্জ কিছুমান আছে আৰ্টিকলটোত আৰ্গিউ কৰিছে ইণ্ডিয়াৰ পলিচি ফ'কাছ এতিয়া কি হ'লে মুভ হ'ব লাগে মেয়াৰলি ৰিডিউচিং প্ৰভাৰ্টিত এতিয়া থাকিব নালাগিব বিল্ড কৰিব লাগিব চিকিউৰ আৰু ৰেজিলিয়েণ্ট মিডল ক্লাছ এটা হায়াৰ কনজাম্পশ্যনৰ এতিয়া ইনাফ নহয় ফেমিলিজ বিলাকক এতিয়া কি লাগে বেটাৰ এডুকেশ্যনৰ প্ৰয়োজন বেটাৰ হেল্থ কেয়াৰ দিব পাৰিব লাগিব এছেট ক্ৰিয়েশ্যন কৰাব পাৰিব লাগিব কোৱালিটি জবছ আৰু ছ'চিয়েল ছিকিউৰিটি দিব লাগিব এইকেইটা নহ'লে অনলি প্ৰস্পেৰাছ হাউচ হোল্ড এতিয়া কুড ৰিমেইন ভালনাৰেবল টু নিউলি যি প্ৰস্পেৰাছ হাউচ হোল্ড গ্ৰুপ ওলাইছে সেইটো আকৌ ভালনাৰেবল হৈ যাব ইকনমিক শ্বকছ যদি আহে যেনেকৈ এতিয়া ৱেষ্ট এছিয়া শ্বকছ দেখিলো নিড এতিয়া কিহৰ আছে ইনক্লুচিভ গ্ৰোথৰ প্ৰয়োজন আছে অথৰগৰাকীয়ে ইয়াতে কশ্যন কৰি কৈছে যে ইণ্ডিয়াই মাছ এনচিয়ৰ কৰিব লাগিব ব্ৰড বেস্ট এণ্ড কনচেনট্ৰেটেড এমং ফিউৰ মাজত থাকিব নালাগিব এতিয়া ইনক্লুশ্যন কৰিব লাগিব প্ৰত্যেকে যাতে এই গ্ৰুপটোৰ মাজত আহিব পাৰে বা চবৰে ইকনমিক কণ্ডিশ্যনটো ভাল হয় তাত গুৰুত্ব দিব লাগিব মনিটৰ কৰিব লাগিব কনজাম্পশ্যন পেটাৰ্ণটো এক্ৰছ অল ছেকশ্যন অফ দ্য ছ'চাইটি য'ত নেকি ইম্পৰ্টেণ্ট হয় উইমেন মেন বুঢ়া ডেকা সৰু ল'ৰা ছোৱালী চবৰে কনজাম্পশ্যন পেটাৰ্ণটো কেনেকুৱা সেইটো ট্ৰেক কৰিব লাগিব বুলি অথৰগৰাকীয়ে ইয়াতে মেনশ্যন কৰিছে এতিয়া মান্থলি পাৰ কেপিটা কনজাম্পশ্যন এক্সপেণ্ডিচাৰ কি হয় এভাৰেজ এমাউণ্ট অফ মানি এণ্ড ইণ্ডিভিজুৱেল স্পেণ্ডছ অন গুডছ এণ্ড ছাৰ্ভিচ ফৰ ডেইলি লিভিঙৰ কাৰণে 30 দিনত কিমান পইচা খৰচ কৰিছে হাউচ হোল্ড কনজাম্পশ্যন এক্সপেণ্ডিচাৰ ছাৰ্ভে লাৰ্জ স্কেল ছাৰ্ভে হয় কণ্ডাক্ট কোনে কৰে নেশ্যনেল চেম্পল ছাৰ্ভে অফিচত কৰে কালেক্ট কৰে ডিটেইলছ ডাটা হাউচ হোল্ড এটাৰ আৰবান ৰুৰেল চবে কেনেকুৱা ধৰণে কনজাম্পশ্যন কৰে ডিউৰেবল গুডছ ফুড আইটেমছ এইবিলাক প্ৰত্যেকটো বস্তু ইয়াতে ইনক্লুড হৈছে কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স এডজাষ্টমেণ্ট মানে প্ৰচেছ হয় আপডেটিং past monetary values to match current purchasing power এতিয়া আপৱাৰ্ড মোবিলিটি এইকেইটা কথাটো মই কৈছোৱে ষ্ট্ৰাকচাৰেল ৰিএলাইনমেণ্ট গ্ৰোথ ভেলচিটি এট দ্য বেছ এতিয়া নোটেবল ফিচাৰ অফ দি ইকনমিক ট্ৰানজাকশ্যনটো কি হয় কনজাম্পশ্যন গ্ৰ'থ ফাৰ্ষ্টেষ্ট হৈছে এমং দোজ হু নিডেড ইট মোষ্ট আফটাৰ একাউণ্টিং ফৰ ইনফ্লেশ্যন এভাৰেজ মান্থলি কনজাম্পশ্যন অফ লোৱেষ্ট 10% গ্ৰিউ বাই এপ্ৰক্সিমেটলি 70% ৰুৰেলত 85% আৰবানত ড্ৰাইভাৰ্ছ কি হয় ৱেলফেয়াৰ ছেফটি নেট ইকনমিক ড্ৰাইভাৰ ইভলিউশ্যন অফ দ্য মডেষ্ট মিডল ক্লাছ হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ প্ৰি ইণ্ডিপেণ্ডেন্স ফাউণ্ডেশ্যনৰ ফৰ্মেল এফৰ্টটো আছিল কোৱান্টিফাই পভাৰ্টি ইন ইণ্ডিয়া বিজ্ঞান দাদাভাই নৌৰোজীৰ দিনতে পভাৰ্টিৰ বিষয়ে আলোচনা হ'ল 1901 চনত তেওঁ কিতাপ এখন আহিলে পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া লাহেকৈ 1962 প্লানিং কমিশ্যনৰ ৱৰ্কিং গ্ৰুপে ফৰ্মুলেট কৰিলে ফাৰ্ষ্ট নেশ্যনেল মিনিমাম কনজাম্পশ্যন ষ্টেণ্ডাৰ্ড এটা ইয়াত কিন্তু এক্সক্লুড ৰাখিলে হেল্থ আৰু এডুকেশ্যনত আলোক কমিটিয়ে টাইট দ্য পভাৰ্টি লাইন ডাইৰেক্টলি নিউট্ৰিশ্যনৰ লগত যি 2400 কেলৰি পাৰ ডে ৰুৰেল এৰিয়াত 2100 কেলৰি আৰ্বান এৰিয়াত খাব পালেহে কি বুলি কৈছিলে তেওঁলোক পভাৰ্টি নপৰে বুলি এই কথাষাৰ আহিছিলে নেক্সট আমি যদি চাওঁ লাকৰাৱালা কমিটি আহিছে 1993 ৰিটেইন কৰিছে কেলৰি চেন্ট্ৰিক যিটো বেছ লাইন হয় সেইটো
bordering the scope by the 2000 clear আছিল যে poverty was about more than just food index গতিকে তেণ্ডুলকাৰ কমিটি আহিলে 2009 চনত পিয়ৰ কেলৰি কাউন্টিঙৰ পৰা কি হলে ৰিকগনাইজ আঁতৰি গ'ল মানে সেইটো নাথাকিলে আৰু তাৰ ডেফিনেশ্যন ৰিকগনাইজ কৰিলে ফেমিলিজ স্পেণ্ডিং হেল্থ এডুকেশ্যন এনাৰ্জি তাৰপিছত আহিলে ৰংগৰাজন কমিটি ৰিডিফাইন কৰিলে ফ্ৰেমৱৰ্কটো কম্বাইন কৰিলে আপডেটেড মাল্টি-টিয়াৰ্ড নিউট্ৰিচনেল বাস্কেট এটা ইয়াতে কেলৰি ইনক্লুড কৰিলে প্ৰটিন ফেটছ প্ৰত্যেকটো বস্তু ডেটা গেপ আৰু কাৰেণ্ট আমি মাইলষ্টনটো দেখা পোৱা গৈছে এটা লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ কনজাম্পচন এজ এ মেট্ৰিক অফ ৰিয়েলাইজ কেপাবিলিটি চইচ যে মেজাৰ কৰিবৰ কাৰণে হাউচ হোল্ড কনজাম্পচন ৰেডাৰ দেন ইনকামক নহয় এতিয়া মেজাৰ কিহত কৰিছে কনজাম্পচনত কৰিছে বেছড অন কিহৰ ওপৰত প্ৰেক্টিকেল লজিকৰ ওপৰত ইকনমিত লাৰ্জ ইনফৰ্মেল যি চেক্টৰ থাকে ইনকাম হাইলি ইৰেগুলাৰ হয় যিহেতু আমাৰ ইনফৰ্মেল চেক্টৰ হয় চিজনেল হয় ডিফিকাল্ট টু ট্ৰেক একিউৰেটলি ইনফৰ্মেল চেক্টৰত আমি পইচা কিমান কোনোবাই ইনকাম কৰিছে সেইটো ইম্পচিবল হৈ পৰে পাৰফেক্টলি আমি একিউৰেটলি কেলকুলেট কৰিবৰ কাৰণে কনজাম্পচনটো বাই কন্ট্ৰাষ্ট গতিকে মোৰ ষ্টেবল ইণ্ডিকেটৰ হয় একচুৱেল ৱেলবিং কিমান হৈছে তাত চাবৰ কাৰণে ফিলচফিকেলি এইটো এলাইন হৈ আছে অমৰ্ত্য চেন্স কেপেবিলিটি এপ্ৰচৰ লগত ইনকাম মেয়াৰলি মিনছ টু এন এণ্ড হুৱেৰাছ কনজাম্পচনে ৰিফ্লেক্ট কৰে ৰিয়েলাইজ কেপাবিলিটিটো actual food education healthcare shelter a family can secure to improve their life social dimensionত যদি আমি এই টপিকটো চাওঁ যদি মুভ আউট হয় এক্সট্ৰিম পভাৰ্টিৰ পৰা ডেফিনেটলি এইটো আমাৰ কাৰণে ভাল হিউমেন কেপিটেল ৰিইনভেষ্টমেণ্ট এক্সট্ৰা ইনকাম ফ্ৰিকুৱেণ্টলি ডাইৰেক্টেড টুৱাৰ্ডছ বেটাৰ নিউট্ৰিশ্যন পাব হেল্থ কেয়াৰ বেটাৰ পাব এডুকেশ্যন ভাল পাব চিলড্ৰেনৰ কাৰণে এম্পাৱাৰ কৰিব সকলোকে যি ভালনাৰেবল কমিউনিটি আছে ষ্টেটাছটো বঢ়াব তেওঁলোকৰ ইকনমিক ৰিলেশ্যনশ্বিপটো পলিটিকেল ডাইমেনশ্যনত ৰাইজ অফ ৱেলফেয়াৰ বেছ চিটিজেন ভিজিবল ইম্পেক্ট হৈছে যে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ দিছে ৱেলফেয়াৰ প্ৰগ্ৰেমৰ ইম্পেক্ট যে ছ'চাইটিত কিবা এটা হৈছে সেই কথাষাৰ আমাৰ দেখা পোৱা গৈছে লিগেল ডাইমেনশ্যনত ৰিয়েলাইজিং ষ্টেচুটৰী লাইকছ যেনেকৈ লছ যেনেকুৱা ৰাইট টু এডুকেশ্যন নেশ্যনেল ফুড ছিকিউৰিটি এক্টে প্ৰভাইড কৰে লিগেল ফ্ৰেমৱৰ্ক ৱেলফেয়াৰৰ কাৰণে ঠিক তেনেকুৱা ধৰণে আমি যদি চাওঁ ইকনমিক ডাইমেনশ্যনত এক্সপাণ্ড কৰিছে ডমেষ্টিক ডিমাণ্ডছ মিলিয়নছ অফ ফেমিলি এতিয়া বেচিক চাৰ্ভাইভেলৰ পৰা তেওঁলোকে মুভ অন কৰিছে আৰু লাহেকৈ তেওঁলোকে ডিমাণ্ড কৰিছে এভৰিডে কনজিউমাৰ গুডছৰ টেলিকম চাৰ্ভিচ ইম্প্ৰুভ মোবিলিটি লাহেকৈ আমাৰ ইকনমিটোত ইয়াৰ ভাল ইম্পেক্ট পৰে এনচিআৰটি লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত যদি আমি চাওঁ এই টপিকটো তেন্তে দেখিম যে ইনষ্টিটিউচনেলাইজিং কনজাম্পচন ৰেজিলিয়েন্স ষ্ট্ৰেংথেন কৰিব লাগিব এচেঞ্চিয়েল পাব্লিক চাৰ্ভিচত হিউমেন ডেভেলপমেণ্টৰ কাৰণে ঠিক তেনেকুৱা ধৰণে বেলেঞ্চ কৰিব লাগিব গ্ৰোথ এণ্ড ট্ৰেকিং ডিষ্ট্ৰিবিউচন ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছো নেক্সট আমাৰ আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে পে কম দ্য ডিপাৰ মিনিং বিহাইণ্ড এ ড্ৰপ প্ৰিফিক্স এই আৰ্টিকেলটোত অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে যি পে কম হয় ইউনাইটেড ষ্টেটৰ ডিচিশ্যন লৈছে ইউনাইটেড ষ্টেটে ৰিনেম কৰিবৰ কাৰণে নিজৰ মিলিটাৰী কামাণ্ডটো আগতে কি আছিলে ইণ্ডো পেকম আছিল ইণ্ডো পেচিফিক কামাণ্ড আৰু এতিয়া আকৌ তেওঁলোকে কি হলে কৰিলে পেকম কৰিলে পেচিফিক কামাণ্ড কৰিলে এতিয়া এই চেঞ্জটোৰ এই যে প্ৰিফিক্সটো ইণ্ডো ৱৰ্ডটো যিটো প্ৰিফিক্স আছিল সেইটো যে ড্ৰপ কৰি দিলে ইয়াতে অকল তেওঁলোকৰ কি নৰ্মেলি এনে নেম চেঞ্জটো বুজোৱা নাই ই ৰিফ্লেক্ট কৰিছে যে USA শ্বিফ্ট কৰিছে ফৰেন পলিচিটো আৰু ইয়াৰ মেজৰ ইমপ্লিকেশ্যন আছে ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক ইণ্টাৰেষ্টত এতিয়া নেম চেঞ্জটো কিয় ইম্পৰ্টেণ্ট হয় 2018 চনত যেতিয়া USA ৰিনেম কৰিছিল পেকমক ইণ্ডো পেকমলে হাইলাইট কৰে কিহৰ ইয়াৰ ইম্পৰ্টেঞ্চ যে আছে ইণ্ডিয়ান অচিয়ানৰ আৰু লগতে ইণ্ডো পেচিফিক ষ্ট্ৰেটেজি যি নেকি বেলেঞ্চ কৰিবৰ কাৰণে বিচাৰিছিল চাইনাৰ ৰাইজটো কিন্তু 2025 চনত ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনে আকৌ ষ্টাৰ্ট কৰিলে যি আগৰ টাৰ্ম আছিল পেকম সেই নেমটো আকৌ এডপ্ট কৰিব ধৰিলে ছাজেষ্ট কৰে যে ইণ্ডো পেচিফিকৰ যিটো কনচেপ্ট এতিয়া লাহেকে USৰ ষ্ট্ৰেটেজিক থিংকিঙৰ কাৰণে বা ষ্ট্ৰেটেজিক তেওঁলোকৰ পলিচিৰ কাৰণে ইমান বেছি আগ্ৰহমান ইম্পৰ্টেণ্ট নহয় লেছ ইম্পৰ্টেণ্ট হয় গতিকে অথৰগৰাকীয়ে বিলিভ কৰে যে এই চেঞ্জটোৱে ছিগনেল কৰে ব্ৰডাৰ শ্বিফ্ট USৰ প্ৰায়ৰিটিজ ৰেডাৰ দেন বিং মেয়াৰ চিম্বলিক মুভ তেওঁলোকে প্ৰায়ৰিটিটো চেঞ্জ হৈছে যে সেই কথাষাৰো ইয়াৰ পৰা আমি বুজিব পাৰো যেতিয়া চেঞ্জ হৈছে লাহেকে USৰ এপ্ৰ'চটো
চাইনাৰ ফালে আৰু কোৱাডৰ ফালে আমি দেখিছো চাইনাৰ লগত তেওঁলোকে সামিট কৰি গৈছে US appears to be exploring better relation with China আমি লাষ্ট মান্থত সেইটো দেখিলো অনগোয়িং তেওঁলোকৰ ৰাইভেলি আছে যদিও হাই লেভেল মিটিং হ'ল ডোনাল্ড ট্ৰাম্প আৰু চি জিনপিঙৰ মাজত এইটো ইণ্ডিকেট কৰে এফৰ্ট ৰিডিউচ কৰিব তেওঁলোকৰ টেনচনটো ৰিডিউচ কৰিবৰ কাৰণে যি কোৱাড হয় ইণ্ডিয়া US জাপান অষ্ট্ৰেলিয়া যিটো গ্ৰুপ আছিল কি গ্ৰুপ বুলি কোৱা গৈছিল এটা সময়ত কনচিডাৰ কৰা হৈছিল চাইনাক কাউণ্টাৰ কৰিবৰ কাৰণে এতিয়া টেনচনো নাই আগৰ সমান কিয়নো এক্সাম্পল এটা 18 গৰাকীয়ে মেনশ্যন কৰিছে যে US নেশ্যনেল ডিফেন্স ষ্ট্ৰেটেজি তেওঁলোকে এমফেচাইজ নকৰা হ'ল কোৱাডৰ কোঅপাৰেশ্যন লিমিটেড মেইনলি এতিয়া কিহলৈ হৈ আছে মেৰিটাইম চিকিউৰিটি ইকনমিক ডেভেলপমেণ্ট ক্ৰিটিকেল টেকনলজি ডিজাষ্টাৰ ৰেছপন্স প্ৰগ্ৰেছ ইয়াতো ইভেন শ্ল' দেখা গৈছে এতিয়া ইণ্ডিয়াৰ কনচাৰ্ণটো কি হয় ইণ্ডিয়াই ইনভেষ্ট কৰিছে হেভিলি ইণ্ডো পেচিফিক ষ্ট্ৰেটেজি আৰু কোৱাডত হাউএভাৰ ইণ্ডিয়া কিন্তু তথাপিতো আমি কি দেখি ৰিপিটেডলি ট্ৰাই কৰি আছে হোষ্ট কৰিবৰ কাৰণে কোৱাডৰ সামিটটো কিন্তু এতিয়ালৈকে ছাকচেছ হোৱা নাই কিয়নো USA এতিয়ালৈকে ইণ্টাৰেষ্টেড দিয়া নাই এইটো ইণ্ডিকেট কৰে যে ফিউচাৰ কোৱাডৰ মিটিংছটো এতিয়া যে ফিউচাৰ কোৱাডৰ যিটো ইম্পৰ্টেঞ্চ সেইটো লাহে লাহে ডাউনগ্ৰেড হৈছে ৰেষ্ট্ৰিকশ্যন ইম্প'জ কৰিছে USA এডভান্স আৰ্টিফিচিয়েল ইণ্টেলিজেন্স টেকনলজিৰ ওপৰত ক্ৰিয়েট কৰিছে ইয়াৰ ফলতো এটা ডাউট ষ্ট্ৰেংথেন কৰিব নে নাই ষ্ট্ৰেটেজিক কোঅপাৰেশ্যনটো গতিকে 18 গৰাকীয়ে ছাজেষ্ট কৰিছে যে ইণ্ডিয়াই ষ্ট্ৰেংথেন কৰিব লাগে অল্টাৰনেটিভ পাৰ্টনাৰশ্বিপ স্পেচিয়েলি কাৰ লগত এতিয়া US যিহেতু ইণ্টাৰেষ্ট নিদিয়া হৈছে গতিকে বাকীখন কাণ্ট্ৰিৰ লগত অষ্ট্ৰেলিয়া জাপান ইণ্ডিয়া ট্ৰাইলেটাৰেল এতিয়া পাৰ্টনাৰশ্বিপ কৰিব লাগে US আৰু ইৰাণৰ এগ্ৰিমেণ্টটোৱে যিহেতু চেঞ্জ কৰিছে ৱেষ্ট এছিয়ান পলিটিক্সটো এইটো এটা মেজৰ ডেভেলপমেণ্ট হয় US ইৰাণ চিজ ফায়াৰ আৰু ডিপ্ল'মেটিক এংগেজমেণ্টটো এগ্ৰিমেণ্টটোত ছাজেষ্ট কৰিছে যে US মিলিটাৰী প্ৰেজেন্স কম কৰিব ইৰাণৰ ওচৰত কোঅপাৰেশ্যন অন ছিকিউৰিং দ্য ষ্ট্ৰেট অফ হাৰ্মুজ লাৰ্জ ফাইনেন্সিয়েল কমিটমেণ্ট ইৰাণৰ ৰিকনষ্ট্ৰাকশ্যনৰ কাৰণে এটা ইণ্ডিকেটছ কৰে US চেঞ্জ কৰিছে এপ্ৰ'চ ৱেষ্ট এছিয়াৰ আগৰ তেওঁলোকৰ এপ্ৰ'চ আছিল সেই এপ্ৰ'চ আৰু সেই একেটা সময়তে গাল্ফ কাণ্ট্ৰিজ যেনেকৈ চাউদি আৰবিয়া ওমান কাটাৰ নতুন ৰিলেশ্যনশ্বিপ বিল্ড কৰিছে ইৰাণৰ লগত আদাৰ ৰিজনেল পাৱাৰ্ছৰ লগত পাকিস্তান এতিয়া মোৰ এক্টিভ হৈছে ডিপ্ল'মেটিকেলি সেই ৱেষ্ট এছিয়ান ৰিজনটোত ইভেন উইথ USA আমি সেইটো এতিয়া দেখিলো গতিকে ইণ্ডিয়াৰ নিজৰ থিংকিংটো বা নিজৰ এপ্ৰ'চটো চেঞ্জ কৰিব লাগিব ৱেষ্ট এছিয়া পলিটিক্সত 18 গৰাকী মতে ইণ্ডিয়াক এতিয়া কিহৰ প্ৰয়োজন কুইকলি এডজাষ্ট কৰিব লাগিব জিঅ' পলিটিকেল চেঞ্জটোৰ লগত ইম্পৰ্টেণ্ট ইছ্যুজ ইয়াতে কি ইনক্লুড হৈ আছে ইৰাণৰ ক্ল'জ ৰিলেশ্যনশ্বিপ আছে ইউনাইটেড আৰব এমিৰেটছৰ লগত ফিউচাৰৰ কথা আছে আমাৰ চাবাহাৰ পৰ্ট প্ৰজেক্টটো যিটো ইৰাণত বিল্ড কৰা হৈছে ইম্পেক্ট হ'ব US চেংচন ইণ্ডিয়াৰ এনাৰ্জি আৰু কানেক্টিভিটি ইণ্টাৰেষ্টতো গতিকে আৰ্টিকলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়াই কেয়াৰফুলি ৰিএক্সেছ কৰিব লাগে ৰিজনেল ষ্ট্ৰেটেজিটো এতিয়া গ্ৰ' হৈছে USৰ ইণ্টাৰেষ্ট চাউথ এছিয়াত US ইনক্ৰিজ কৰিছে নিজৰ এংগেজমেণ্টটো চাউথ এছিয়াত আমি ৰিচেণ্ট ডেভেলপমেণ্ট যদি চাওঁ এপইণ্টমেণ্ট কৰিছে স্পেচিয়েল US এনভয় চাউথ আৰু চেণ্ট্ৰেল এছিয়াৰ কাৰণে ইনক্ৰিজ কৰিছে তেওঁলোকৰ ডিপ্ল'মেটিক আউটৰিচ নেপালৰ লগত বাংলাদেশৰ লগত শ্ৰীলংকা ভূটান আৰু পাকিস্তানৰ লগত গতিকে 18 গৰাকীয়ে বিলিভ কৰে যে USA কি বিচাৰে ষ্ট্ৰং ৰোল এটা বিচাৰে প্লে কৰিবৰ কাৰণে মেনেজ কৰিবৰ কাৰণে ৰিজনেল এফেয়াৰ্ছ আৰু য'ত নেকি তেওঁলোকে ইভেন চাইনাৰ লগতো লাহে লাহে কম্পিট কৰিব ইনফ্লুৱেঞ্চটো নিজৰো বঢ়াব বিচাৰে এতিয়া ইণ্ডিয়াই কি কৰিব লাগে ইয়াতে তেওঁ ছাজেষ্ট কৰিছে যে ৰিভাইভ কৰিব লাগে যদি পাৰে চাৰ্কৰ নিচিনা ৰিজনেল প্লেটফৰ্ম অৰ্গেনাইজেশ্যন ষ্ট্ৰেংথেন কৰিব লাগিব কোঅপাৰেশ্যন বিমষ্টেকৰ দ্বাৰা ইণ্ডিয়ান অ'চেন ৰিম এছ'চিয়েশ্যন চাংহাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন বিল্ড কৰিব লাগিব ষ্ট্ৰংগাৰ পাৰ্টনাৰশ্বিপ কোৱাডৰ বেয়ণ্ডতকৈ প্ৰিপেয়াৰ কৰিব লাগিব চেঞ্জিং জিঅ' পলিটিকেল লেণ্ডস্কেপটো ইনষ্টিড অফ ৰিলাইং অনলি অন প্ৰিভিয়াছ ষ্ট্ৰেটেজিক ফ্ৰেমৱৰ্ক গতিকে আৰ্টিকলটো কনক্লুড কৰিছে যে ৰিটাৰ্ণ যে কৰিছে তেওঁলোকৰ নেমটো ইণ্ডো পেকমৰ পৰা পেকম চিম্বল হয় ডিপাৰ ষ্ট্ৰেটেজিক চেঞ্জ কৰিছে যে USৰ ফৰেন পলিচিত সেইটোৱে ৰিফ্লেক্ট কৰে ৰিডিউচ যে তেওঁলোকৰ কমি গৈছে এমফেচিছ ইণ্ডো পেচিফিক কনচেপ্টটোত পচিবল ইম্প্ৰুভমেণ্ট হয়তো হ'ব পাৰে US আৰু চাইনাৰ ৰিলেশ্যনশ্বিপত চেঞ্জ হৈছে ৱেষ্ট এছিয়াৰ ডাইনেমিক্সটো USৰ ইনভলভমেণ্টটো বেছি হ'ব এতিয়া চাউথ এছিয়াত এতিয়া US পেকম বা ইণ্ডো পেকম ফৰ্মেলি
formed originally as the United States Pacific Command হিচাপে এইটো oldest and largest unified combatant command হয় US military 2018 চনত ৰিনেম কৰা গৈছিল ইণ্ডো পেকম হিচাপে এতিয়া টাইৱানৰ ষ্ট্ৰেটেজিক প্ৰায়ৰিটি এতিয়া ইয়াতে যদি আমি আৰু চাওঁ সাবষ্টেনচিভ পাৰ্টত টাইৱানৰ ষ্ট্ৰেট প্ৰায়ৰিটি ইউএছ মিলিটাৰী পোষ্টাৰ কনচলিডেট কৰিছে হেভিলি এৰাউণ্ড ফাৰ্ষ্ট আৰু ছেকেণ্ড আইলেণ্ড চেইনছ টু চিকিউৰ টাইৱান এণ্ড ফিলিপিনছ গতিকে এই জেগাটোক কি কৰিছে বাদ দিয়া গৈছে লিভিং দ্য চিকিউৰিটি আৰ্কিটেকচাৰ অফ ইণ্ডিয়ান অ'চেন টু ৰেচিডেণ্ট পাৰ্টনাৰ্ছ এতিয়া ইনষ্টিটিউচনেল ডিপ্ৰায়ৰিটাইজেশ্যন A structural deprioritization manifests exclusion of Quad from US national defense strategy. A grouping agenda is being scaled back to less controversial function areas like maritime domain area. যিবিলাক controversy নাই সেইবিলাকত তেতিয়া গুৰুত্ব দিয়া গৈছে সেইবিলাকত কিন্তু তাতো শ্লো আছে technology protectionism despite shared diplomatic framework strict domestic mandates restrict কৰিছে access কৰিবৰ কাৰণে foundational artificial intelligence আৰু dual use technology model non American partners কাৰণে এতিয়া West Asia realignment আমি দেখিছো Historical evaluation যদি ইস্যুটো চাওঁ Cold War entrenchment আমি দেখিম during this period US PECOM operational layout treated Indian Ocean as an isolated theater হিচাপে চাইছিল post Cold War convergence opening hole India economic paired with Lucas policy laid the groundwork for closer strategic ties Bard hole Malabar naval exercise 1992 signal কৰিলে expanding maritime relationship Indo-Pacific synthesis 2011 পৰা 18 লৈ দেখিলো Late Japanese Prime Minister Shinzo Abe's vision আছিল confluence of the two seas concept of Indo-Pacific gain traction. এইটোৱে কালমিনেট কৰিলে 2018 চনত US Secretary of Defense Jim Mattis অফিচিয়েলি চেঞ্জ কৰিবৰ কাৰণে নেমটো এতিয়া আকৌ পুনৰ আকৌ আগৰ নেমটোলৈ ঘূৰি যোৱা আমি দেখিছো বৰ্তমান লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে structural realism states বিলাক rational actors হয় operate কৰে within এটা কেনেকুৱা ধৰণৰ anarchic international systemত যলৈকে survival dictate কৰে balance of power where survival dictates যেতিয়া American return to Pacific focus reflect কৰে classic consolidation of power faced with resource limits superpower will prioritize তেওঁলোকৰ core strategic interest over far-reaching global commitment ইয়াতে multidimensional analysis যদি চাওঁ international আৰু strategic dimensionত structural shift জয় হৈছে US commandটোৱে নেমটো যেহেতু ৰিমুভ কৰিছে ইণ্ডিয়ান অ'চেনৰ ৱাশ্বিংটনৰ প্ৰাইমেৰী কম্বেট থিয়েটাৰ এটা ৰিস্ক কৰে ক্ৰিয়েট কৰিবৰ কাৰণে চিকিউৰিটি ভেকাম ৱেষ্টাৰ্ণ মেৰিটাইম ৰিচাৰ্ছ এৰিয়া য'ত ইনক্ৰিজিংলি ভালনাৰেবল হয় টু ড্ৰোন proliferation non-state theater furthermore American shift toward G2 structure undercuts কৰিছে Indian vision of a multipolar Asia political dimensionত এটা ডেভেলপ কৰে present a clear challenge India's long-standing foreign policy calculationত economic যদি চাওঁ sudden shift যদি হয় tech protectionismৰ কাৰণে limiting access to advanced computing models ই আকৌ highlight কৰে rise of techno nationalism India নিচিনা country কাৰণে ইয়াত problem হৈ যাব পাৰে যিহেতু depend হৈ থাকে তেওঁলোকৰ ঠিক তেনেদৰে legal social আৰু ethical dimension দিয়া আছে NCERT linkages UPSC syllabus way forward revive কৰিব লাগিব recalibrate কৰিব লাগিব minimal framework reclaim কৰিব লাগিব leadership in the immediate neighborhood enhance কৰিব লাগিব strategic autonomy achieve কৰিব লাগিব self reliance in critical technology ইয়াতে আমাৰ PYQ দিয়া আছে এই টপিকটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ গ্ৰীণ স্পান এৰা মাৰ্কেট ইকনমিক্স went too far এই আৰ্টিকেলটো ৰিফ্লেক্ট কৰে লিগেসি এলান গ্ৰীণ স্পানৰ ফৰ্মাৰ চেয়াৰমেন আছিল US ফেডাৰেল ৰিজাৰ্ভৰ তেওঁৰ মৃত্যুৰ পিছত after his death while he was once celebrated as one of the greatest central banker এতিয়া আৰ্টিকেলটোত এতিয়া আৰ্গিউ কৰিছে আৰ্টিকেলটোত এতিয়া আৰ্গিউ কৰিছে যে তেওঁ যি ষ্ট্ৰং বিলিফ আছিল ফ্ৰী মাৰ্কেটৰ কথা এলেন গ্ৰীণ স্পেনৰ আৰু লিমিটেড গভৰ্ণমেণ্ট তাত মানে ইনফ্লুৱেঞ্চ গভৰ্ণমেণ্টত থাকিব নালাগে ইভেঞ্চুৱেলি কণ্ট্ৰিবিউট কৰিলে 2008 চনৰ গ্লোবেল ফাইনেন্সিয়েল ক্ৰাইচিছ বুলি 18 গৰাকী ইয়াতে মেনশ্যন কৰিছে লগতে গ্ৰীণ স্পানৰ ৰিমাৰ্কেবল কেৰিয়াৰৰ কথা তেওঁ মেনশ্যন কৰিছে যে আলান গ্ৰীণ স্পানে চেয়াৰমেন হিচাপে কাম কৰিছিল US ফেডাৰেল ৰিজাৰ্ভত 1987 পৰা 2006 চনলৈকে তেওঁ টেনিয়ৰত US এক্সপেৰিয়েন্স কৰিছিল লং পিৰিয়ড ইকনমিক গ্ৰোথ লো ইনফ্লেশ্যন ষ্টেবল প্ৰাইচ গ্ৰেট মডাৰ্নাইজেশ্যন তেওঁ কৰিছিল তেওঁ কাম কৰিছিল 4জন US প্ৰেসিডেন্টৰ লগত বা আন্ডাৰত ৰোনাল্ড ৰেগান আৰু জৰ্জ ডব্লিউ বুছ বিল ক্লিন্টন এনেকুৱা ধৰণে কাৰণ
তেওঁৰ এই কেৰিয়াৰটো এই যে তেওঁ সাকসেস হৈছিল ইয়াৰ দ্বাৰা তেওঁ বিকেম ওৱান অফ দ্য ৱৰ্ল্ডৰ মোষ্ট ৰেসপেক্টেড ইকনমিষ্ট আৰু পলিচি মেকাৰ্ছ হিচাপে তেওঁ নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিল ডাঙৰ মিষ্টেকটো আছিল বহুত বেছি তেওঁ ফেথ আছিল মাৰ্কেটৰ ওপৰত বুলি 18 গৰাকীয়ে মেনশন কৰিছে গ্ৰীণ স্পেচে বিলিভ কৰিছিল যে ফাইনেন্সিয়েল মাৰ্কেটে ৰেগুলেট কৰিব লাগে তেওঁলোকে ফাইনেন্সিয়েল মাৰ্কেটে নিজেই গভৰ্ণমেণ্টৰ ইন্টাৰভেনশন থাকিব নালাগে যেতিয়া নেকি হাউচিং এণ্ড ফাইনেন্সিয়েল এছেট প্ৰাইচেছ বহুত বেছি বাঢ়ি গৈছিল তেওঁ ৰিলাক্টেণ্ট আছিল এক কৰিবৰ কাৰণে কোনো ধৰণৰ কাম কৰা নাছিল যে মাৰ্কেটে যিহেতু নিজেই কাম কৰিব তাৰ ওপৰত তেওঁ গুৰুত্ব দিছিল তেওঁ প্ৰিফাৰ কৰিছিল ডিল কৰিবৰ কাৰণে কনচিকুৱেন্সটোহে যেতিয়া বাবল বাৰ্ষ্ট হৈ গৈছিল ৰেডাৰ দেন প্ৰিভেন্টিং বাবল ফ্ৰম দ্য ফৰ্মিং গতিকে তেওঁ কিহৰ ওপৰত গুৰুত্ব দিছিল মাৰ্কেটে যি নিজে ৰেগুলেশ্যন কৰে তাৰ ওপৰত তেওঁ গুৰুত্ব দিছিল এতিয়া তেওঁ এই যে তেওঁৰ এপ্ৰচটো হয় সেইটোকে গ্ৰীণ স্পান পুট বুলিও কোৱা হয় য'ত নেকি ইনভেষ্টৰসকলে বিলিভ কৰে ফেডাৰেল ৰিজাৰ্ভ অলৱেজ ৰেস্কিউ কৰিব মাৰ্কেটছত ডিউৰিং ক্ৰাইচিছ কন্ট্ৰিবিউশন আছে 2008 চনৰ ফাইনেন্সিয়েল ক্ৰাইচিছ বুলি কৈছে আৰ্টিকলটোত আৰ্গিউ কৰিছে যে গ্ৰীণ স্পানৰ যি পলিচিছ আছিল এলাউ কৰিলে তাৰ কাৰণে ইউএছৰ হাউচিং বাবলটো গ্ৰ' কৰিবৰ কাৰণে চেক নকৰিলে যেতিয়া বাবল বাৰ্ষ্ট হ'ল 2008 চনত এতিয়া গ্লোবেল ফাইনেন্সিয়েল ক্ৰাইচিছ দেখিলো গ্ৰেট ৰিচেশ্যন দেখিলো ইউএছৰ এনকুৱাৰীয়ে লেটাৰ ক্ৰিটিচাইজ কৰিলে যে ডিকেডছ অফ ফাইনেন্সিয়েল ডিৰেগুলেশ্যন হৈ আছিল আৰু ৰিমুভ কৰিলে ইম্পৰ্টেণ্ট ছেফগাৰ্ড যিটোৱে প্ৰিভেন্ট কৰিব পাৰে এক্সেচিভ ৰিস্ক টেকিং গ্ৰীণ স্পেনে কিন্তু নিজেও সেই এৰৰটো এডমিট কৰিছিল ক্ৰাইচিছৰ পাছত গ্ৰীণ স্পেনে একনলেজ কৰিছিল যে তেওঁ যিটো বিলিভ হয় সেল্ফ ৰেগুলেটিং মাৰ্কেট মেজৰ ফ্ল' আছে এডমিট কৰিছিল যে বিফৰ ইউএছ কংগ্ৰেছনেল যিটো পেনেল হয় সেইটোত আণ্ডাৰষ্টেণ্ডিং অফ হাউ মাৰ্কেট ফাংচন was not entirely correct বুলি তেওঁ কি কৰিছিল এইটো এডমিট কৰি লৈছিল নিজৰ ভুলটো এতিয়া আজিৰ দিনৰ চেন্ট্ৰেল বেংকাৰ সকললৈ লেছন এটা ইয়াৰ পৰা আমি ল'ব পাৰো বুলি 18 গৰাকীয়ে কৈছে যে ট্ৰাষ্ট মাৰ্কেটক ট্ৰাষ্ট কৰিব লাগে কিন্তু ৰেগুলেটো কেয়াৰফুলি কৰি থাকিব লাগে প্ৰিভেন্ট কৰিব লাগে ফাইনেন্সিয়েল বাবলছ ডেঞ্জাৰছ হোৱাৰ আগতে ইনষ্টেড অফ অনলি ৰেছপন্ড যেতিয়া বাৰ্ষ্ট হৈ যায় তাৰপিছত ৰেছপন্ড কৰি কাম নাই বুলি কৈছে মেইনটেইন কৰিব লাগে ক্লিয়াৰ কমিউনিকেশ্যন পুলিচ পাব্লিকৰ লগত ৰিডিউচ যাতে আনচাৰ্টেনিটি ৰিডিউচ কৰিব পাৰে নতুন টেকনলজি লাইক আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে ৰিচেভ কৰিব ইকনমিক্স গতিকে ৰেগুলেটৰসকলে ভিজিলেণ্ট হৈ থাকিব লাগে নট এজিউম মাৰ্কেট উইল অলৱেজ ফাংচন এফিচিয়েণ্টলি নহলে যিটো বাবল বাৰ্ষ্ট হৈছিল বা গ্ৰেট ফাইনেন্সিয়েল ক্ৰাইচিছ হৈছিল তেনেকুৱা ধৰণৰ হ'ব বুলি 18 গৰাকী ইয়াতে মেনশ্যন কৰিছে হিষ্টৰিকেল ইভালুৱেশ্যন যদি চাওঁ 70 ইৰাটো ষ্ট্ৰিক্ট কণ্ট্ৰল আছিল তাৰপিছত 70ৰ পৰা 80 লৈ শিফ্ট হ'ল এডভেন্ট অফ ষ্টেগফ্লেশ্যন দেখিলো সাইমলটেনিয়াছলি হাই ইনফ্লেশ্যন ষ্টেগনেণ্ট গ্ৰোথ 87ৰ পৰা ডিপেণ্ডিং অফ ডিৰেগুলেশ্যন 2006 চনলৈকে যিটো নেকি এই তেওঁৰ কাৰ আছিল ইউএছত আণ্ডাৰত আছিল এই পেৰিয়ডে মাৰ্ক কৰে হাইট অফ গ্ৰেট মডাৰেশ্যনটো 7-8ত আমি ক্ৰাইচিছ দেখিলো পষ্ট ক্ৰাইচিছটো প্ৰেজেণ্ট লেণ্ডস্কেপ বৰ্তমান দেখো ইয়াতে আমি এনচিআৰটি লিংকেজেছ দি আছে ইউপিএছচি চিলেবাছ ৱে ফৰৱাৰ্ডত ইনষ্টিটিউচনেলাইজ কৰিব লাগিব প্ৰয়েক্টিভ মেক্ৰ'প্ৰুডেন্সিয়েল ৰেগুলেশ্যন যাতে এনেকুৱা ধৰণৰ ক্ৰাইচিছ আকৌ নহয় অপাৰেশ্যনেলাইজিং ৰিগান্স প্ৰিন্সিপাল ট্ৰাষ্ট বাট ভেৰিফাই কৰি থাকিব লাগিব মাৰ্কেটক এনফৰ্চ কৰিব লাগিব কমিউনিকেশ্যন ক্লিয়াৰলি এলিমিনেট কৰিব লাগিব পুট ডেভেলপ কৰিব লাগিব এজাইল ফ্ৰেমৱৰ্ক এটা আৰু ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ